এফালে মৰিগাঁৱত জব্দ কৰা হৈছে 2,74,000 টকা। এছ এছ টি আৰু ফ্লাইং স্কোৱাডৰ যুটীয়া অভিযানত জব্দ কৰা হৈছে ধনখিনি। জালুগুটি সাতগাঁৱত জব্দ কৰা হৈছে 2,74,000 টকা। এখন বাইকত দুজন যুৱকে আনিছিল এই টকাখিনি। বটদ্ৰৱাৰ ৰাইডঙিয়াত 1,25,000 টকা জব্দ কৰা হৈছে। ৰাতুল শইকীয়া নামৰ এজনে আনিছিল এই টকাখিনি। ফালে মহানগৰীৰ পাণ্ডুটো জব্দ কৰা হৈছে 5,00,000 টকা। ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ কৰা হৈছে 5,00,000 টকা। ফ্লাইং স্কোৱাডৰ জালত আয়াজ আলী আৰু নামৰ এজন ব্যক্তি। জব্দ কৰা ধনখিনিৰ নাছিল কোনো ধৰণৰ নথি পত্ৰ। এখন আই টি এন বাহনযোগে কঢ়িয়াই আনিছিল এই টকাখিনি। আমি অভিযান এটা চলাইছিলোঁ পাণ্ডু 4 নম্বৰ কলনীত, এছ এছ টি টীম এ জালুকবাৰী এল আই চি। তাত এজন ব্যক্তিৰ পৰা 5,00,000 টকা আমি পাওঁ। কোনো প্ৰমাণ দিব নোৱাৰিলে কাৰণে টকাটো আমি জব্দ কৰিছোঁ। মহম্মদ আয়াজ আলী, তেখেতৰ ঘৰ উত্তৰ গুৱাহাটী ভেটামুখ চাংচাৰী পুলিচ ষ্টেচনৰ আণ্ডাৰত। গাড়ী এখনো জব্দ কৰিছোঁ, যিহেতু গাড়ী টকাখিনি গাড়ীতেই আছিলে, কে টেন গাড়ী এখন। আৰু এতিয়া আমি ডি চি কোৰ্টত গৈ আছোঁ, আমাৰ স্ক্ৰিনিং কমিটি আছে, তাৰ পৰা ডিচিশ্যন লৈ যি সিদ্ধান্ত লয় সেইমতে কামটো হ'ব আৰু।